নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰম্ভ কৰিবলৈ লৈছোঁ পুৱাৰ ৰেঙনি। আজি 2021 চনৰ মে মাহৰ 23 তাৰিখ দেওবাৰ, অসমীয়া লেখেৰে 1943 চনৰ জেঠ মাহৰ 8 দিন, দিনটোৰ গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসৰি বছৰটোৰ 143 সংখ্যক দিন। বছৰটোৰ শেষ হ'বলৈ আজি দিনটোৰ পৰা মোৰ 222 দিন বাকী আছে। আজি দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 4:55:45 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 6:10:35। যেতিয়াই আপোনাৰ চহীটো অটোগ্ৰাফলৈ পৰিণত হ'ব, জানিবা তুমি এজন সফল ব্যক্তি। কথাষাৰ কৈছিল ডক্টৰ APJ আব্দুল কালামে। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1996 চনৰ আজিৰ দিনটোতে পূৰ্ণ ঘটুক চাংমা চমুকৈ PA চাংমাই সৰ্বসন্মতিক্ৰমে 10ম-11ম লোকসভা অধ্যক্ষৰূপে নিৰ্বাচিত হৈছিল। 1984 চনৰ আজিৰ দিনটোতে ভাৰতীয় পৰ্বতাৰোহী বাসেন্দ্ৰী পালে এভাৰেষ্ট আৰোহণ কৰিছিল। তেওঁ হ'ল বিশ্বৰ প্ৰথম এভাৰেষ্ট আৰোহণকাৰী মহিলা। 1703 চনৰ আজিৰ দিনটোতে ছুইডিছ উদ্ভিদ বিজ্ঞানী ফেৰলাছ লিনিয়াছৰ জন্ম হৈছিল। তেওঁ আৱিষ্কাৰ কৰা বিখ্যাত তত্ত্বটো হ'ল দ্বি পদ বা দ্বি ৰাশি তত্ত্ব। 1785 চনৰ আজিৰ দিনটোতে মাৰ্কিন ৰাজনীতিজ্ঞ আৰু বিজ্ঞানী বেঞ্জামিন ফ্ৰেংকলিনে চশমা আৱিষ্কাৰ কৰিছিল। 1818 চনৰ আজিৰ দিনটোতে বাংলা ভাষাৰ পত্ৰিকা সমাচাৰ দৰ্পণ প্ৰথম প্ৰকাশিত হৈছিল। 1848 চনৰ আজিৰ দিনটোতে উৰাজাহাজ নিৰ্মাণৰ বাটকটীয়া অট লিলিয়েনথালৰ জন্ম হৈছিল। 1951 চনৰ আজিৰ দিনটোতে মাও চেটুঙৰ প্ৰসিদ্ধ গেট লিপ ফৰৱাৰ্ড কাৰ্যসূচী আৰম্ভ হৈছিল। 1891 চনৰ আজিৰ দিনটোতে ছুইডেনৰ সাহিত্যিক তথা 1951 চনত সাহিত্যিক নবেল বঁটা লাভ কৰা পাৰ ফৰিয়েন লাগেৰ ভিষ্টৰ জন্ম হৈছিল। 1983 চনৰ আজিৰ দিনটোতে HIV ভাইৰাছ সম্পৰ্কে ছায়েন্স মেগাজিনত প্ৰথম প্ৰকাশিত হৈছিল। 1293 চনৰ আজিৰ দিনটোতে জাপানৰ কামাকুৰাত হোৱা এক ভূমিকম্পত প্ৰায় 30,000 লোকৰ মৃত্যু হৈছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।